আজি বিশ্বকৰ্মা পূজা আৰু আজি আমাৰ গাড়ীখন ধুম বুলি ভাবিছোঁ আৰু পাপাৰ ফাৰ্ষ্ট আমি কাৰখন ধুম, তাৰপিছত বাইক, তাৰপিছত ধুনীয়া আমাৰ চাইকেল দুখন ফাৰ্ষ্ট এই কাৰখন চোৱা ষ্টাৰ্টিং কৰোঁ। বেগুনে চোৱা আগতে দিয়া দিয়া চোৱা চোৱা পানী দি দিয়া ক'ত চোৱা তাৰে চোৱা আগতে দিয়া ফাৰ্ষ্ট আগুনে এগুণে গাড়ী ধুবলৈ গৈছে দাঙিকিনি দিয়া টানি আজি কি পূজা বিশ্বকৰ্মা হয় এনেকৈ ধুনীয়া এনেকৈ এনেকৈ তাৰ বিশ্বকৰ্মা পূজাত কি কৰে এতিয়া কাৰখন পোৱা হ'ল আৰু জানিছো ক'ত ঘূৰি দিব নিজে গম পোৱা নাই হাতখন ক হৈ যায় শিকিলি বুলি হয় আৰু এতিয়া খেলি দিম আৰু পূজা কৰিব আছে আৰু গাড়ীখন হয়নে কি কৰিম তাৰ পিছত নমু দিম গাড়ীখন পাতো চিঠি দিব আৰু গোটেইখন গাড়ী এতিয়া চোৱা হ'ল এইফালে নহয় এইফালে নহয় আৰু
আজিলৈকে ইমানেই আছিল, ভিডিঅ'টো যদি চাই কেনে ভাল লাগিছে লাইক কমেণ্ট কৰিবা।